নমস্কাৰ আমাৰ শিলচৰৰ পৰা আপডেট এটা আহিছে যারা শিলচৰ আসাম ৰাইফল টুডে টোটেল ক্যান্ডিডেট 85 হাইট এণ্ড চেষ্টত ফেইল 9 জন ৰানিঙত ফেইল 5 জন ৰানিং কোৱালিফাইড 71 ৰোডটো মই সুধিছোঁ ইয়েছ ৰোড দিছে শিলচৰ আসাম ৰাইফলৰ যিটো কেম্প আছে তাতে তাৰ ভিডিঅ' আমি অলৰেডি দি থৈছোঁ তোমালোকে যদি চাইছা তেনে দেখা পাবা তাতে ৰোড হয় ৰোডত ৰানিং কৰিব লাগে খুব ধুনীয়া ৰাস্তা তাতো ভালেই ৰাস্তা টোটেল ক্যান্ডিডেট 85টা আছে হাইট এণ্ড চেষ্টত ফেইল কৰিছে 9 জনে ৰানিঙত ফেইল কৰিছে 5 জনে ৰানিং কোৱালিফাইড 71 পাৰ্চেণ্টেজ তোমালোকে দেখিছা মাত্ৰ 5 জনে ফেইল কৰিছে 71 জনে পাছ কৰিছে এইটো এটা খুব ধুনীয়া ট্ৰেক হ'ব তাতে যেহেতু ম্যাক্সিমাম নাম্বাৰ অফ ক্যান্ডিডেটে ইয়াতে পাছ কৰিছে 5 জন ফেইল মানে এইটো একেবাৰে পাৰ্চেণ্টেজ কম তোমালোকে নিজে পাৰ্চেণ্টেজটো উলিয়াই চাবা যদি 76টা ভিতৰত যদি 5 জনে ফেইল কৰে 71 জনে যদি পাছ কৰে ইয়াৰ পাৰ্চেণ্টেজটো কিমান হ'ব যিসকলে পঢ়া মানে পৰীক্ষাৰ কাৰণে পঢ়ি আছে তেওঁলোকে কমেণ্ট কৰি জনাবা এইটো আছিলে শিলচৰ আসাম ৰাইফলৰ কেম্পৰ আজিৰ ৰিপৰ্ট 10 অক্টোবৰ 2024 শিলচৰ আসাম ৰাইফল কেম্পৰ পৰা এইটো ৰিপৰ্ট আমাক পঠাইছে থেংক ইউ